Hello friends, good morning. Ki khobar apnalogor? I hope apnalog sokole khubei bhale ase. So, yes, aise moi breakfast kori asu, roti aru bhaji loisu. Aru aji hoise 15 September aru apnaloke gomai ba aji exam ase third grade or aru tate moi apply korisilu. So, hebuli bhabili jao aru exam tu disao. তাৰপিছত এয়া চাইছে সব ডকুমেণ্টছবোৰ লৈ আছোঁ এডমিট লৈ আছোঁ বেগত সব ভৰাই আছোঁ আৰু এতিয়া চাইছে মই ওলাই পৰিলোঁ এতিয়া বাজে 8:30 8:30 বাজে আৰু এক্সাম আছে 10:30ৰ পৰা আৰু গুৱাহাটীৰ খবৰটো আপোনালোকে গমেই পাই যিমানহে ট্ৰাফিক সব লোক আপোনালোকে চাই থাকক ব্লগটো এনেই এটা মিনি ব্লগ শ্বেয়াৰ কৰিলোঁ ভাবোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ চ' এয়া চাইছে মোৰ চেণ্টাৰ হৈছে লখৰা ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি সো তাতে মোর এক্সাম তো তালৈ গৈ আছো এটো রাস্তাত ইমান ট্রাফিক নহয় বাট সেইখিনিত থাকে ট্রাফিক হব আর আজাৰৰ পৰা মানে জালকবাৰীলৈকে বহুত কেইটা সেন্টাৰৰ সন্মুখত ট্রাফিক পালো আর ইয়াতে চাইছে কিমান ভিড় যাম আর এতিয়া হেৰি ভিতৰত যাই কিনে এক্সামটো দিয়া হওঁ আৰু ফার্স্ট টাইম এক্সাম এটা এক্সপিৰিয়েন্স লৈ আর ইয়াত চাইছে মই ওলাই পৰিলোঁ যিহেতু ভিতৰত মোবাইল যাব এলাম নাই পানীৰ বটলে লৈ যাব দিয়া নাই সো ভালে এটা এক্সপিৰিয়েন্স আৰু ভালেই লাগিল এক্সামটো দি কিনে আর এইফালে চাইছে ইমান গরম ন অলপ ভাবিলো সেই কুহিয়াৰৰ পানীয়ে খাও খাই কিনে ৰুমলৈ যাওঁ আৰু এয়া চাইছে এতিয়া আমি ঘৰলৈ আহি আছোঁ আৰু এইখিনি এৰিয়াত ইমান ট্ৰাফিক হৈছে এইখিনি আহোঁতেই মানে আধা ঘণ্টা লাগি গৈছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ সন্মুখত ইমান ভিৰিয়া চাইছে মানুহবোৰ এতিয়া গৈ আছে ঘৰলৈ সো আজিৰ ভিডিঅ'টো এইখিনি আছিল ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু মোৰ আজি এক্সাম দিয়াৰ একোৱে মন নাছিল বাট দিলোঁ আৰু এনেই বাট কুৱেশ্যনকেইটা ভালেই আছিলে আৰু আজিৰ মানে এক্সামটো দি কিনে ভালেই এটা এক্সপিৰিয়েঞ্চ হ'ল আৰু এইখিনিয়ে সো ফ্ৰেণ্ডছ এয়া আছিল আজিৰ মিনি ব্লগ আকৌ লগ পাওঁ নতুন এটা ব্লগৰ সৈতে